এটা যোৱা বছৰ আগৰ বছৰ মোক মাতিলে গুৱাহাটীত সাহিত্য সভা হৈছিলে, মই তাত গান গালোঁ, মই ফ্ৰী অফ কষ্ট গান গাইছোঁ দেই, বাজেট নাই বুলি ক'লে, মই অ'কে সাহিত্য সভা। তাতে ঘূৰি আহোঁতে মোক পেকেট এটা দিছে, কৈছে উপহাৰ এটা দিছোঁ। সাহিত্য সভাৰ পৰা মোক কি উপহাৰ দিব পাৰে? কিতাপৰ টোপোলা, জাতীয় ঐতিহ্য বহন কৰা, স্বাক্ষৰ বহন কৰা সম্পদ, আমি সাধাৰণ মানুহ কেনেকৈ ভাবোঁ? পেকেটৰ ভিতৰত আছে কিবা মুখত বহা কিবা মুলতানী মূৰ্তি, চুলিত ঘঁহা শ্বেম্পু, যিকেইজন আছিলে মুৰব্বী তেওঁলোকক মই নিজে ওচৰতে কেণ্টিন, ৰাতিপুৱা তেতিয়া প্ৰগ্ৰেম যেতিয়া শেষ হৈছে তেতিয়া খাবলৈ একো নাই, ভোক লাগিছে, কেণ্টিন এখন আছিলে, মই বোলো মই নিজে পৰঠা বনাইছোঁ,